নমস্কাৰ মৌচুমীজ কুকিং ডায়েৰী এণ্ড ব্লগৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোবোৰ ভালে কুশলে আছে। যোৱাবাৰ আৰচৰ জ্বৰ হোৱা ভিডিঅ' এটা শ্বেয়াৰ কৰিছিলোঁ, তাৰ পিছত কিন্তু মোৰ ভিডিঅ' কণ্টিনিউ কৰা হোৱা নাই। আচলতে সেইদিনাখন ভিডিঅ' কৰাৰ পিছত আৰু মাজত তাৰ ইমান বেমাৰ বেছি হৈ গ'ল, মানে তো ভিডিঅ' কণ্টিনিউ কৰা নহ'ল। মাজত দুই এটা স্নেপ ৰাখিছিলোঁ, মই ভাবিলোঁ তেনেকুৱাকৈ মই ভিডিঅ'টো শ্বেয়াৰ কৰোঁ। মই ভিডিঅ'টো অলৰেডি মানে সেনেকুৱাকৈ শেষে কৰা নাছিলোঁ, কণ্টিনিউ কৰি থৈ দিছিলোঁ। তাৰপিছত এয়া সেইদিনাখন ভিডিঅ' এইদৰে ৰাখি থৈছিলোঁ আৰু ইমান জ্বৰ কাহ আৰু ইমান চৰ্দি হৈছে, তাৰ মানে অৱস্থা কিবা বেয়া হৈ গৈছে আৰু অন্নবোৰত সি কোলাত উঠি থাকে। মানে কেনেকুৱা অৱস্থা হৈ যায় অকলশৰীয়া, মানে জ্বৰ চৰ হ'লে বাচ্ছাৰ। আৰু ডাঙৰ হোৱাৰ পৰা আৰু এয়া ফাৰ্ষ্ট মানে এনেকুৱাকৈ জ্বৰ কাহ চৰ্দি হৈছে, মানে সৰুৰ কথাটো নকওঁৱেই, তাৰ লগত বহুত কষ্ট গৈছে। কিন্তু তথাপি এনেকুৱা সময়ত কি যে অৱস্থা হয়, আৰু ওচৰে পাঁজৰে মানে ফেমিলি নাথাকিলে ন, তো বহুত কষ্ট হয়। এওঁ আছে, এইটো এটা ভাল কি ৱৰ্ক ফ্ৰম হোম কৰিলে যে মানে ওচৰতে থাকে, ছুটি ল'বলগীয়া হোৱা নাই বাৰু, মই ল'ব দিয়া নাই, পাৰাখিনি মই কৰিছোঁৱেই। এওঁ বাকী মাজে মাজে কিবা কিবি হেল্প কৰি আছে। তো এই আৰচক এইদৰে আৰু সেইকেইটা দিন খুব মানে যত্নৰে ৰাখিছোঁ। ইমান কাহ হৈছে, মই ভাবিছোঁ তাক অকণমান কাঢ়া টাইপ বনাই দিওঁ, সি কিন্তু খাই ভাল পায়। মই পানী বইল কৰি তাত পূৰা আদাৰ ৰস বা আদা একদম পূৰা গুড়া কৰি বহুত সময় বইল কৰিছোঁ। বইল কৰি তাত নেমুৰ ৰস দি দিছোঁ, ভালেখিনি নেমুৰ ৰস দি, আৰু মৌ দি দিছোঁ। সেনেকুৱাকৈ আৰচক মই খুৱাই চাইছোঁ। আগদিনা বহুত কমফৰ্টেবল হৈছে, সি বহুত আৰাম পাইছে। গতিকে মই ভাবিছোঁ আজিও তেনেকুৱাকৈ দিওঁ, সি যিহেতুকে মানা কৰা নাই আৰু দেখিছে তাক ওচৰত ৰাখিয়ে কৰিবলগীয়া হৈছে, সি মানে এৰি দিয়া নাই। তো অকণমান ভয়ো লাগে ওচৰত গৰম চৰম থাকিলে, কিন্তু উপায় নাই, অকলশৰীয়া আৰু কি কৰিব। আৰু এওঁ এইখিনি সময়ত অকণমান কিবা কামত ব্যস্ত হৈছে, তো এওঁকো ৰাখিব দিব পৰা নাই মই। মিটিং চলি থাকিলে নোৱাৰি ন, তো সেয়াই প্ৰব্লেম। আৰু তাৰপিছত এই আৰচৰ কাৰণে এয়া ৰেডি কৰিছোঁ, তাক ভাবিছোঁ এতিয়া খুৱাই দিওঁ। আৰু জানেই একো কাম মানে বেমাৰতো সিয়ে কৰিব, ইয়াত সি মৌ দিব, মোক কৈ আছে মা মই দিম, তো তাকে দিবলৈ দিছোঁ। আৰচৰ একদম বেয়া অৱস্থা হৈ গৈছে, দেখিছেনে, একদমেই অৱস্থা বেয়া হৈ গৈছে। ইমান দুদিন ধৰি ইমান চৰ্দি কাহ জ্বৰ, মই ভাবিছিলোঁ কমিব, কমাই নাই। মোৰো অৱস্থা দেখিছে, ৰাতিটো দুদিন ধৰি টোপনি মৰা নাই মই, তাৰ লগতে দেউতাকেও টোপনি মৰা নাই। চ' ইমান ভাল পোৱা নাই তাক। মই একদম ঔষধ পাতি চব দি আছোঁ, আৰু এইয়া গৰম পানীত নেমু আৰু আদাৰ ৰস আৰু মৌ এইদৰে দি চাওঁ, সেইটো ভাল পায় সি বহুত। ঔষধ চৌষধ চব খাই আছে, চাওঁ আৰু সি ভাল পায় কেতিয়া। মই ভিডিঅ' নকৰোঁ বুলিয়ে ভাবি আছিলোঁ, একদম মানে মই ভালে পোৱা নাই। এনেকৈ জাষ্ট মাজতে এটা স্নেপ লৈছোঁ, আৰু অৱস্থা বেয়া ল'ৰাটোৰ একদম। আৰু এয়া চব বাচ্ছাইতো আদাৰ ৰস নাখাবও পাৰে, যদি আদাৰ ৰস নাখায় তেনেকুৱা সময়ত অকল পূৰা নেমুৰ পানী দি, নেমুৰ পানীত সানি দি দিব, মৌ দি দিব, খুব ধুনীয়া মানে একদম ভাল এবিধ কাঢ়া। আৰু তুলসীৰ পাতটো অভিয়াছলি আমাৰ তাতে সকলোৱে জানে ব্যৱহাৰ কৰি, খুবেই ভাল। ইয়াতে তুলসীৰ পাত তেনেকুৱা ইণ্ডিয়ান তুলসীৰ পাতটো পোৱা নাযায়, পায় যদি ঘৰত ৰুৱে, কিন্তু ঘৰততো মই ৰোৱা নাই। আৰু দোকানত একবিধ আমেৰিকান তুলসীৰ পাত পোৱা যায়, সেইবিধ কেনেকুৱা আজিলৈ ইউজ কৰি পোৱা নাই। আৰু এইয়া এইকেইটা দিনত সঁচাই ঘৰলৈ বহুত মনত পৰে, মাহঁতলৈ ইমান মনত পৰে, সদায় পৰে, কিন্তু নিজৰ গা বা বাচ্ছাৰ গা বেয়া হ'লে এনেকুৱা লাগে যেন কোনোবা থাকিলেহেঁতেন। আৰু এইদৰে আৰুচে দিনটো কোলাত উঠিছে, মোৰ দেখিছে এইবোৰ চব তেনেকৈ পৰি আছে, ঔষধ পাতি তাক খোৱা বস্তু চস্তু। আৰু দেউতাক অকণমান বজাৰ কৰিবলৈ গৈছে, তো সি কোলাৰ পৰা নামা নাই। মই যেতিয়া লোৱা নাই তাক দেউতাকে লৈছে, তেনেকৈ ভাত চাত বনাইছোঁ। আৰু যি টি বনাই মানে, আৰু দালি ভাত এইদৰে খিচিৰি বনাই। তাক অকণমান দুপৰীয়া মুগৰ দাইলৰ চুপ খোৱালোঁ, তাৰ কাৰণ কোলাত লোৱা অভ্যাস মোৰ নাই যে, মোৰ কঁকালৰো বিষ হৈ গৈছেগৈ। একদম নামাই নাই, ৰাতিও 2 ঘণ্টা শুইছে আৰু আধা ঘণ্টামান কোলাত লৈছোঁ। তাৰপিছত কাহটো কমাৰ পিছত অকণমান শুইছে। তো এইদৰে আৰু দেউতাক বজাৰৰ পৰা অহাৰ পিছতে ৰন্ধা বঢ়া কৰিম আৰু মই। আৰু এইদৰে মাটিতে তাক এইদৰে কৰি ৰাখিছোঁ। অকলে বহুত দিগদাৰ মানে, তাৰ এয়া প্ৰথমবাৰ মানে এনেকুৱা ডাঙৰ হোৱাৰ পিছত তাৰ এইদৰে বেমাৰ হৈছে, ইমান কাহ হৈ গৈছে।
তো এইদৰে চাওঁ আৰু দেউতাক আহি পাব এতিয়া অহাৰ পিছত তাক থৈ তেতিয়া ৰন্ধা বঢ়া কৰিম আৰু দেউতাকৰ লগত থৈ মই এতিয়া লৈ থাকিবলৈ পৰা নাই আৰু এনেকৈ গোটেইখন লৈ থাকিবলৈ কষ্টও হয় বহুত কুলাৰ পৰা নানামেই এতিয়া ল'ৰাটো ইমান দুৰ্বলো হৈ গৈছে হেল্ল' আৰু মই ভিডিঅ'টো কৰাৰ পিছত কণ্টিনিউ কৰিবই পৰা নাছিলোঁ মাজতে দুদিনমান গেপে ৰ'ল চাগে আজি আকৌ দুদিনৰ পিছত ভিডিঅ'টো পিছত কণ্টিনিউ কৰোঁ মই সেইদিনা ভিডিঅ' ঠিক ঠাক মানে ভিডিঅ'টো কৰি আছিলোঁ তাৰপিছত মাজতে ঘূৰি ফুৰি আহি আৰু কণ্টিনিউ নকৰিলোঁ মাজতে আৰু এটা কামো কৰিলোঁ আমাৰ মই এইখিনি জেগাত দেখিছিলেনে আপোনালোকে এইখিনি জেগাত এখন চোফা আছিলে এতিয়া চোফা নাই দেখিছে কি কৰিলোঁ চোফাৰ টাইত এখন বেডশ্বীট পাই দিছিলোঁ একচুৱেলি চোফাখন পেলাই দিলোঁ ইয়াতে পেলাবলৈ বহুত মানে প্ৰব্লেম তথাপি আমাৰ ইয়াতে ডাম্পষ্টাৰ আছে এনেকৈ আমি ভাঙি কুটি পেলাই দিলোঁ নহ'লে আকৌ মানে পইচা দি পেলাই পেলাব লাগে ডাম্প কৰিবলৈ বহুত দিগদাৰ ইয়াতে বস্তু বাহানি মানে একো পেলাবই নোৱাৰি পেলাবলৈ পইচা দিবলগীয়া হয় আচৰিত কথা আমেৰিকাত বস্তু কিনাটো সিমান দিগদাৰ নাই কিন্তু পেলাওঁতে সিমানেই দিগদাৰ মানে আচৰিত দিগদাৰ পেলাওঁতে আৰু মানে বস্তু ধৰক মেট্ৰেছ বা এইবিলাক পেলাবলৈ $150 মানে সিমান দিব লাগে মোটামুটি আপোনালোকৰ ধৰক বহুত পইচা দিবলগীয়া হৈ যায় পেলাবলৈ বুলি আৰু সি ভাল পাইছে ৰবিবাৰে তাৰ হৈছিলে ন অকণমান জ্বৰ ৰবিবাৰৰ পৰা আৰম্ভ হৈছিলে তো ভাল পাইছে কিন্তু আজি ৰাতি সি বহুত দিগদাৰী কৰিছে জানো তাৰ নাকটো চাগে বন্ধ হৈ গৈছিলে একদম শুবলৈ দিয়া নাই মই নিজে টোপনিও মাৰা নাই মোৰ চকুতো টোপনি লাগিছে আৰু নিজৰো গাটো বেয়া লাগি আছে আৰু চোফাখন পেলাই এইদৰে বেডশ্বীট এখন পাৰি দিছোঁ যাতে সি টিভি চিভি চাব পাৰি কেইদিনমান এতিয়া নলওঁ আৰু অকণমান দিন যাওক তাৰপিছত কিবা কিবি অলপ মানে আছে তাৰপিছত ল'মগৈ অকণমান চাই চিতি ল'ম আৰু অকণমান পিছত ল'ম গতিকে এতিয়া এনেদৰে বেডশ্বীট এখন পাৰি এয়া সময় অনুযায়ী বহিব পৰাকৈ এনেকৈ পাৰি দিছোঁ আৰু মনটো ভাল লগা নাই ঘটনা এটা হ'ল মাজতে মানে কি হ'ল যে মোৰ বান্ধৱী এজনী মই নাম মেনশ্যন নকৰোঁ বান্ধৱী এজনী তাই ইয়াৰ পৰা ইণ্ডিয়া গৈছিলে তো ইণ্ডিয়াত তাইৰ এটা ছাডেনলি বহুত ডাঙৰ এক্সিডেণ্ট হৈ গ'ল আৰু জাষ্ট বাচ্চা হৈছিলে 11 মাহ হৈছিলে বাচ্চাটোৰ নেক্সট মাহত তাইৰ বাৰ্থডে আছিলে তাই থাকে ইণ্ডিয়াত তাৰপিছত আৰু ঘৰত গৈছে মাকৰ ঘৰতে তাইৰ এটা এক্সিডেণ্ট হৈ পেলাই তাই কোমাত গুচি গ'ল মানে মনত পৰি বহুত মানে ভাবিলেই বহুত দুখ লগা কথা তো এনেকুৱা এইবোৰৰ কাৰণে মই ভিডিঅ'টো কণ্টিনিউ কৰাই নাছিলোঁ মই বোলে আজি ভিডিঅ'টো কণ্টিনিউ কৰোঁ আৰু এই বনবাসী দেখিছেহি আৰু চোক এইকেইদিন বেছি চুপ খুৱাই আছোঁ সেইদিনা মই ভেজিটেবল নুডল চুপ বনালোঁ ন তো ভাবিছোঁ আজি চিকেন নুডল চুপ বনাওঁ সেইটো ৰেচিপিও আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যোৱাকালি তাক বনাই খোৱালোঁ টমেটো চুপ মোৰ যোৱাকালি একদম মনটো ভাল নাছিলে তো মই ভিডিঅ' একদম ইচ্ছা নাছিলে কৰিবলৈ নকৰিলোঁ যি ভাবিছোঁ চিকেন নুডল চুপৰ ৰেচিপিটো শ্বেয়াৰ কৰিম আৰু এয়া এতিয়া গা পা ধুই ময়ো উঠি গা পা ধোৱা নাই মইতো উঠিছোঁ 11টা বজাত আজি তাৰ লগত তাৰপিছত আৰু নাপাই জিভা ওলাব মানে 4:30 5টালৈ মানে শুৱাই নাই বুলি ক'ব লাগিব মাজে মাজে উঠি ইমান দিগদাৰ কৰি আছে সি তাৰপিছত মই উঠিছোঁ বহুত দেৰিকৈ জাষ্ট মানে খাই বৈ গা পা ধুই আহিছোঁ মই ইয়াকো গা পা ধুৱাই দিছোঁ তাৰপিছত আৰু মই ভাবিছোঁ এতিয়া তাৰ কাৰণে অকণমান নুডলছ বনাই তাক খুৱাম গধূলি আৰু এইদৰে মই ভাবিছোঁ ভিডিঅ'টো আজি শেষ কৰিম আৰু এতিয়া বনাব যাওঁগৈ তাৰ লগত অকণমান খেলা মেলা আৰু চিকেন নুডল চুপৰ ৰেচিপিৰ বাবে প্ৰথমে ইয়াত চিকেনখিনি বনলেছ চিকেন লৈছোঁ বন থকা চিকেনো ল'ব পাৰে কুকাৰত দি জাষ্ট 1 টিস্পুন জোখেৰে আদা 1 টিস্পুন জোখেৰে ৰহুন দি অকণমান নিমখ দি পৰিমাণ অনুযায়ী গোটেইখিনি তাৰপিছত মোটামুটি 1 কাপ বা অকণমান বেছি পানীও দিব পাৰে পৰিমাণ অনুযায়ী পানী দি পেলাই মিডিয়াম হিটত এটা চিটি আহিবলৈ দিয়া যাব যদি বন থকা হয় হাৰ্ডি থকা হয় তেতিয়াহ'লে অকণমান বেছি চিটি লগাব লাগিব যাতে খুব ধুনীয়াকৈ বইল হৈ যায় আৰু যদি পাৰে চিকেন চুপৰ ৰেচিপি একদম লোকেল চিকেন হ'লে বেছি ভাল লাগে নহ'লে ব্ৰইলাৰ বনালেও কথা নাই তাৰ বনখিনি জাষ্ট এৰাই দিলে হৈ গ'ল আৰু এয়া মিডিয়াম হিটত এটা চিটি লগোৱাৰ লগতে খুব ধুনীয়াকৈ বইল হৈ গৈছে এতিয়া মই ইয়াৰে অকণমান পানীখিনি ছাইড কৰি যিখিনি বনলেছ চিকেনখিনি আছে সেইখিনি অকণমান তাৰ পৰা শ্ৰেডেড কৰি ল'ম নতুবা কাটিও ল'ব পাৰে আৰু মই ইয়া চিকেনখিনি এখন কাটিং বৰ্ডত লৈ লৈছোঁ আৰু এইদৰে এৰুৱাইও দিব পাৰে আচলতে এইদৰে এৰুৱাই দিলে অলপমান দীঘলীয়া আহ টাইপ হৈ থাকে ন তেতিয়া আৰু যে খাবলৈ বেয়া পায় সেইকাৰণে মই ভাবিছোঁ সৰু কৰি একদম পূৰা মিঞ্চ কৰি পূৰা একদম সৰু কৰি যাতে তাৰ জাষ্ট চিউ কৰিলে হয় নহ'লে আহ থাকিলে অকণমান সি আমনি পায় কাৰণে মই এইদৰে দিয়া নাই নহ'লে আপোনালোকে এইদৰে হাড্ডিৰ পৰা এৰুৱাই লৈ কাটি ল'ব পাৰে নহ'লে জাষ্ট হাড্ডিৰ পৰা এৰুৱাই ল'লে হ'ল খুব টেষ্টি তেতিয়াও হ'ব
মই চবখিনি গোটেই একদম পূৰা মিক্স কৰি লৈ লৈছোঁ আৰু 1 টিস্পুন জোখেৰে মই এয়া বাটাৰ দিছোঁ বাটাৰখিনি গলাৰ লগে লগে 5টামান ৰহুনৰ কোহ সৰু সৰুকৈ কাটি ৰহুনখিনি দি দিছোঁ ৰহুনখিনি জাষ্ট একদম খুব ধুনীয়া এটা কালাৰ অহালৈকে খুব ধুনীয়া গোন্ধ অহালৈকে ফ্ৰাই কৰি ল'ম আৰু ৰহুনখিনি ফ্ৰাই হোৱাৰ লগে লগে যিকোনো ধৰণৰ চব্জি যদি পচন্দ কৰে দিব পাৰে মই এয়া এস্পাৰাগাছ জাষ্ট অকণমান দিছোঁ এমুঠিও নহয় নহ'লে বিনছ দিব পাৰে নহ'লে গাজৰ দিব পাৰে মই বেছি ভেজিটেবল দিয়া নাই জাষ্ট অকণমান এস্পাৰাগাছ আছিলে এইটো অকণমান বিনছৰ নিচিনাই দি দিছিলোঁ অকণমান জাষ্ট ফ্ৰাই কৰি আৰু যিখিনি এয়া চিকেন বইল কৰা পানীখিনি আছিলে পানীখিনি দি দিছোঁ আৰু এস্পাৰাগাছত আৰু এয়া চয়া চচ দিছোঁ হাফ টেবুল স্পুন আৰু হাফ টেবুল স্পুন টমেটো কেটচাপ দি দিছোঁ আৰু গোটেইখিনি জাষ্ট খুব ধুনীয়াকৈ মিহলি কৰি দি দিছোঁ আৰু মিহলি হোৱাৰ লগে লগে গোটেই চচখিনি মিহলি হোৱাৰ লগে লগে এয়া পাস্তা এইটো আপোনাৰ গাৰ্ডেন ৰোটানা কয় এইটো অকণমান কালাৰফুল আৰু চে ভাল পায় বুলি দি দিছোঁ নহ'লে মেগী আগৰ ৰেচিপিটোৰ নিচিনা নতুবা যিকোনো ধৰণৰ পাস্তা ব্যৱহাৰ কৰিব পাৰে মই 1 কাপ জোখেৰে পানী দি এতিয়া যিখিনি পাস্তা দিছোঁ সেইখিনি বইল আহিবলৈ দিছোঁ 10 মিনিটমান মোটামুটি আৰু 10 মিনিটমান পিছত খুব ধুনীয়া বইল অহাৰ লগে লগে মই এয়া ঢাকনখন উঠাই গোটেইখিনি অকণমান লৰাই দিম আৰু এয়া পাস্তাখিনি সিজিয়ে গৈছে 10 মিনিটত এইটো যিটো গাৰ্ডেন ৰোটানা ভেজিটেবলছ পাস্তা থাকে কালাৰফুল এইটো একদম খুব ধুনীয়াকৈ সিজি যায় মোটামুটি 10-15 মিনিট ভিতৰত আৰু এইখিনি পাস্তাখিনি সিজি যোৱাৰ পিছতহে মই এয়া চিকেনখিনি দি দিছোঁ চিকেন অলৰেডি সিজিয়ে আছিলে ন চ' পাস্তাখিনি সিজি যোৱাৰ পিছত দি দিছোঁ নুডলছ দিলে নুডলছখিনি সিজাৰ পিছত দি দিব আৰু অকণমান এতিয়া লৰাই দিছোঁ আৰু লৰাই মেলি এতিয়া মই মোটামুটি 2 কাপমান পানী দি দিম যেনেকুৱা যিমান চুপ লাগিব আপোনালোকক সেই ধৰণৰকৈ পানী দিলে হ'ল পানীটো পৰিমাণ অনুযায়ী দিব আৰু নিমখ পৰিমাণ অনুযায়ী দিব আৰু যদি ডাঙৰে খায় অকণমান জলকীয়া ৰেড চিলি পাউডাৰ দিব পাৰে কিন্তু যদি ডাঙৰে নাখায় এয়া মই জালুকৰ গুড়ি দিছোঁ অকণমান দিছোঁ যাতে অকণমান জ্বৰ চৰ কাহ চাহ হ'লে গলৰ ভিতৰত এই জালুকটো লাগিলে অকণমান ভাল জালুকে বহুত ইনফেকশ্যন কমায় বুলি কয় আচলতে আৰু মই পানী আধা কাপ দি দিছোঁ আৰু পানী মোটামুটি 2.5 কাপমান মই দি দিছোঁ আৰু পানীখিনি দিয়াৰ পিছত আকৌ লৰাই মেলি একদম শেষৰ বাৰৰ বাবে 10 মিনিটৰ বাবে ঢাকন লগাই দিম মই আকৌ আৰু এই আৰুচে কোলাত কণ্টিনিউৱাছলি উঠিয়ে আছে কি কৰিম আৰু উপায় নাই সি কুলাৰ পৰা নানামা হৈছে তাৰ অকণমান গাটো ভাল পাইছে তথাপি সি কুলাত উঠি থাকে মানে হয়তো গাটো সিমান ভিতৰৰ পৰা পূৰা কমপ্লিট ভাল পোৱা নাই আচলতে এনেকুৱা হ'ব পাৰে আৰু এইফালে মই চুপখিনি চাবলৈ আহিছোঁ 10 মিনিট মোটামুটি মই 25 মিনিটমান মানে প্ৰথমৰ পৰা ঢাকন দি এইদৰেই পূৰা চুপখিনি বইল হ'বলৈ দিছোঁ কাৰণ চুপ বেছি বইল হ'লে ভাল আকৌ মই এয়া পিঁয়াজৰ পাত দিছোঁ মোৰ এইকেইদিন ধনিয়াৰ পাত শেষ হৈ গৈছে গতিকে মই পিঁয়াজৰ পাতেই দি দিছোঁ ধনিয়াৰ পাত দিলে আকৌ বেছি টেষ্টি হ'ব আৰু পিঁয়াজৰ পাতখিনি দি আকৌ লৰাই দি দিছোঁ আৰু লৰাই মেলি এতিয়া জাষ্ট নমাই পৰিৱেশন কৰিলে হ'ল মই নেমু দিয়া নহ'ল আচলতে মই পাহৰি গৈছোঁ নেমু দিবলৈ কাৰণ আৰুচে এইফালে দিগদাৰ কৰি থাকে ন কেতিয়াবা হৈ যায় আৰু ভুল আৰু এইফালে এতিয়া নমাই একদম পাৰিলে আপোনালোকে গৰম গৰম পৰিৱেশন কৰিব আৰু যিহেতুকে সৰু বাচ্ছা গতিকে তাক অকণমান ঠাণ্ডা কৰাই দিম আৰু সি গোটেই বাতিটোৰ গোটেইখিনি নাখায় বাৰু আৰু কি কৰি আছে চাওকচোন আৰু আপোনালোকে এইদৰে ট্ৰাই কৰিব বাচ্ছাৰ ক্ষেত্ৰত হওক আপোনালোকৰ নিজৰ ৱেইট লছৰ ক্ষেত্ৰতো বহুত ভাল বহুত হেল্ডি আৰু বহুত টেষ্টি ট্ৰাই নিশ্চয় কৰিব আপোনালোকে এই চুপৰ ৰেচিপিটো আৰু এইখিনিতে মই এইটো দেখাইছোঁ আচলতে এইটো কাষ্ট আইৰণ পেন লোহাৰ পেন আচলতে মামৰে ধৰি যায় ন মই বহুতৰ মুখৰ পৰা শুনিছোঁ এইটো আপোনালোকে এটা কাম কৰিব পাৰে ধুই মেলি নিদিব জাষ্ট ধুয়ে পূৰা শুকান কাপোৰেৰে একদম মুচি শুকাই ল'ব তাৰপিছত সৰিয়হ তেল নহয় ভেজিটেবল অইল যিকোনো ভেজিটেবল অইল দি পেলাই এইদৰে কাপোৰেৰে তেলটো পূৰা চাৰিও চাইডে লগাই থৈ দিব একদম খুব ধুনীয়া হৈ থাকিব একদম জিলিকি থাকিব বহুত ধুনীয়া এইটো উপায়টো আৰু এই আৰুচক খুৱাই আছোঁ আপোনালোকে নিশ্চয় বাচ্ছাৰ জ্বৰ চৰ হ'লে এইদৰে হেল্ডি ডায়েট ট্ৰাই কৰিব বহুত ভাল আৰু আৰুচৰ জ্বৰ হোৱাৰ দিনৰ পৰা মানে মই বহুত তাক চুপে খুৱাইছোঁ কণ্টিনিউৱাছলি মুগ দাইলৰ চুপ যেনেকৈ টমেটো চুপ খুৱাইছোঁ তাৰপিছত ভেজিটেবল চুপ আপোনালোকৰ লগত ৰেচিপি মই শ্বেয়াৰ কৰিছোঁ মোৰ আই বাটনত পাই যাব আপোনালোকে যদি এতিয়ালৈ চোৱা নাই সেই চুপৰ ৰেচিপিটো আৰু এইদৰে চিকেন চুপ আৰু এইদৰে চিকেন আৰু এটা মগু দাইলৰ চুপ ৰেচিপি মই কেতিয়াবা শ্বেয়াৰ কৰিম বহুতেই হেল্ডি মানে আৰু ডাঙৰেও খোৱাৰ কাৰণে বহুত হেল্ডি আৰু যিকোনো সময়তে আৰু এই আমাৰ আৰুচৰ খোৱা বোৱা হৈ গ'ল তাক চুপ খুৱাই দিলোঁ বাজিলে 6:40 তো তাক এতিয়া লৈ যাম পাৰ্কলৈ নহয় এনেই খোজকাঢ়িম পাৰ্কত নিনো তাক কাৰণ পাৰ্কত বহুত বাকী বাচ্চাবোৰ আহে ন তো তাক এতিয়া এনেই বাহিৰত অকণমান লৈ যাম তাৰ আগতে মই চাহ খাবলৈ লৈছোঁ আজি আমাৰ ঝালমুড়ি বনাইছোঁ
মই মাজে মাজে বনাই খাওঁ ঝালমুড়ি মই ভাল পাওঁ এওঁ ক'লে বনাবলৈ তো বনালোঁ সি নাখায় আৰু এতিয়া আৰু মোৰ একদম প্ৰিয় চাহ কাপ তাক লৈ যোৱাৰ আগতে চাহ তাহ খাই লওঁ আৰু ভাবিছোঁ ভিডিঅ'টো মই আজি ইমানতে শেষ কৰোঁ আশা কৰিছোঁ আপোনালোকে মোৰ গোটেই ৰেচিপিজবোৰ ভাল পাইছে আৰু আৰুচৰ গাটো ভাল পাইছে কালিলৈ নিশ্চয় সম্পূৰ্ণ ভাল পাব আপোনালোক যদি মোৰ নতুন ভিউৱাৰ্ছ মোৰ চেনেলটো যদি আপোনালোকে আজি চাইছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক কৰিব শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব কেনেকুৱা পাইছে ৰেচিপিজবোৰ মোৰ এটা নেক্সট খুব সুন্দৰ ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই থেংক ইউ ভেৰি মাছ